Hello everyone, good morning. কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভাল মই পিংকি মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এতিয়া মই চাহ খাই উঠি আহিছো ইয়াতে বহি আছো অকণমান কাম একো হোৱাই নাই আজি আৰু আজি পাহিও স্কুল নাই লাহে লাহে হ'ব আৰু কামবোৰ মানে বতৰটো অকণমান বেয়াই কৈছিলে মাজতে ৰ'দো ওলাইছিলে আৰু আমি এইকেইদিন বইল খাই আছো আমাৰ বৌ এজনীয়ে ঢুকালে এতিয়া তিলানী হৈ গ'ল আৰু মই এতিয়া ইয়াত বহি আছোঁ এইডোখৰত বহি খুব ভাল লাগে ৰাতিপুৱা বুলিলে গধূলিও ভাল লাগে আৰু এটা লাইটবোৰ দি থোৱা আছিলে বেছি ভাল লাগিছিল দেই এৰুৱাই দিলোঁ নহয় গধূলি তেতিয়া লাইটবোৰ দি থ'লে বৰ ধুনীয়া লাগে বাহিৰত বহি থাকিবলৈও ভাল লাগে আৰু ফুলবোৰ অৱস্থা নাইকিয়া হৈছে পানী ডেইলি দিয়াই নহয় পাহৰিয়ে আছে তেনেহ'লে আজিৰ দিনটো আমি কেনেদৰে পাৰ কৰোঁ বলকো আপোনালোকক দেখুৱাম আৰু এইপিনে ছোৱালী দুইজনী এতিয়া উঠি আহিছে ক'ত গৈছিলা কি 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 অঁ বহা বহা এইখিনিতে বহা শু উঠিছাই নেকি শু উঠিছোঁ কৈ দিয়া এতিয়া শু উঠিছোঁ দেই অঁ আৰু এইপিনে সৰু এতিয়া উঠি আহিছে নহয় কেমেৰাটোলৈ চাবলৈ লাজ কৰিছে কি চাইছো ইমানকে মাম খাইছ নে ভাল নে খাবলে ভাল তাই বাতিটো থৈ আহিব কেনে ভনীয়েকহঁতক থব লাগে দিছে আকৌ বাতিটো দিলি নে দাদাক দিলি দিলি নে দাদাক দিলি না দাক এইবোৰ পেলালে আকৌ বায়ে পেলাই দিলে হয় নাই এনেই কৈছে এনেই কৈছে নাই সেইখন থ পাৰি দে কোনটো দুইজনী মোৰ পিছে পিছে আহিলে এতিয়া মই কাপোৰ মেলিবলৈ ওলালে তাহাঁতি দুইজনী ওলাই আহ কি কৈছে তহঁতি মৰ্টন মুখৰ পৰা উলিয়াই খাইছ তই হাজনী দেখিছা আহি পেলাই আহিছে কেলে খাইছ মৰ্টন কেলে খাইছ দাঁতবোৰ বেয়া হ'ব নাই
মৰণ খাবলে লাগে যা তাই মুখৰ পৰা উলিয়াই খাইছে তোক ঠিক কৰিম মই তোক ঠিক কৰিম মই কোৱা দেখিছ মাৰিছে কি হ'ল আকৌ তই এখিনি লাগে লাগিলি কি কি কৈছ তই কি কৃষ্ণ ভাল ছোৱালী হৈ গ'ল আৰু দেই ক'ত ঠাণ্ডাখনত শুইছে বাৰু নুশুবিহে আছা তোক দেখি তাই শুইছে দেই যা পৰিলি অ' তই এক দেখুৱাই দিবলৈ যেনিবা ঠাণ্ডাখনত পকাত শুইছে যে মই নুশু পাই মোৰ ঠাণ্ডা লাগিছে দেই মই নুশু তই শুই থাক ইজনী জুমি জুমি চাই আছে চুমু এটা খাই দিয়া শুন চুমু এটা খাই দিয়া হ চুমু এটা খাই দিয়া নমস্কাৰ আমাৰ সোণৰ কাপোৰ আনিছে দেই অ' কাপোৰ আনিছে অ' আমাৰ ছোৱালীজনী অ চব পৰি থাকিলে দেখোন উঠাই থোৱা ইমান ভাল ছোৱালী দেখিছা কাপোৰ আনিলাগে অ' মেন অঁ ভাল ছোৱালী দেই থেংক ইউ কৈ দিয়া থেংক ইউ অঁ আমাৰ পাহিয়ে পোৱা নতুন বেলডাল এডাল অৰেঞ্জ কালাৰ কি কৈছা পানী বটল পাহিয়ে নিনিলে নি বটলটো দেখুৱাই দিয়া পানী বটলটো হে পাহিবা পানী বটল কোনটো এইটো দেখুৱাই দিয়া আকৌ অ' বৌ অ' এও যায় পাহিৰ লগত হয় নাই তুমি অ' অঁ পাৰিবি বাই বাই অঁ গুড গাৰ্ল দেই আহা মোচলা আহা এইখিনি লাহা পাহি খেললৈ যাব হয় নাই অঁ সৰু শুই আছে নি সৰু শুই আছে অঁ তুমি কেলৈ উঠি আহিলা তোমাক কাহোঁ ধৰিলে হেনে পাহিক টাটা দি দিয়া আকৌ পাহিক টাটা দি দিয়া তাই এতিয়া অ' ক'ত সোমাইছগৈ বুলি হয়নে হা অঁ নাযাবি তালৈ ক'ত সোমাইছগৈ বুলি তই অঁ এইটো পানী লৈ যা আকৌ দেখোন পানী লৈ যা বুলি পানী নিদিয়া অহ পানী লাগিব না পাৰি নালাগে আই পিনে এতিয়া দুইজনীয়ে চাওক এইখনত গোটেই মোৰ হেন্দুৰটো পেলাই দে কৰিলে এই চা হা তোৰ হাত চাওঁ হাত গালখন চা গালখন চাইড কৰি দে অঁ এইপিনে চা গোটেই এইবোৰ সানি চোলা ক'ত বেলেগ উৎপাত দেই ইহঁতৰ বেছি অলপমান উৎপাতটো অঁ মোৰ নহয় মই তোমাক নাই চাই বাক কৈছিলোঁ বাক কৈছিলোঁ অঁ বাক কৈছোঁ অঁ এইবোৰ এতিয়া চি লাগিলে কোনে ধুৱাব এতিয়া এইবোৰ অঁ এইবোৰ সানিলি